राति राति आबेली गधूली हेमेका दुबोरी सुतालोर पसिमरे पदूली नईरे उभतनी सिनाकी ओ सिनाकी कोलाह खरगी खरगी एति मिथा हाही आखिर सुताल हो बने जुनाकी सिंगी मुहारी निजरे पृथ्वी लाजरे उड़ानी नन्ना अबतरिया धानी जिया कहनी हे पाही सुख रे पाही दुख नियर फूल सन्देह बोर के भरी दे गसकी मुहारी नाइकिया लगे সেইটো মই ভালদৰে জানো। সো গেট ৰেডি ফৰ দা একচন। ইয়েছ মানে একো নহয়, কাইলৈ ঘূৰি আহক, তাৰপিছত মই বহলভাৱে বুজাই ক'ম, হ'বনে? সময়ৰ গুলি সময়ত মাৰিব লাগিব। মই একেবাৰেই নোৱাৰিম। তোমাৰ মন গৈছে, তুমি ফুৰি আহা, গাড়ীখন লৈ যাবা। তেনেকে হলে তো মই সদায় যাব পাৰো, মই আপোনাৰ লগত যোৱাৰ কথা কৈছো। বুজিছো, তুমি এইফালে চোৱা, অচেতিয়া তুমি সিফালে চোৱা। সেতিয়া বলা, চা এইবোৰ টকা তেখেতৰ বিচনাৰ তলতে আছিলে।
ইমানবোৰ টকা মোৰ ৰুমত কেনেকৈ আহিলে? এইবোৰ মোৰ টকা নহয়, বিশ্বাস কৰক, এইবোৰ মোৰ টকা নহয়। অফকোর্স এয়া আপোনাৰ টকা নহয়, আপুনি আনৰ পৰা লোৱা টকাহে। এইটো কাহিনীয়ে প্ৰমাণ কৰে আপোনাৰ ওপৰত দিয়া অভিযোগ সঁচা। এৰে ছাৰ, আপুনি মোক এনেদৰে এৰেষ্ট কৰিব নোৱাৰে, মই কাৰো পৰা টকা লোৱা নাই, বিশ্বাস কৰক। দাদা, আপুনিতো নিজে এজন পুলিচ বিষয়া, একো একো নকয় কিয়? তেখেতে কি ক'ব? আপুনি ঘুষ লোৱা ভিডিঅ' ফুটেজ আমাৰ হাতত আছে। গতিকে যি ক'বলগীয়া আছে থানাত ক'ব। মা, দেউতা, সঁচাই মোক বিশ্বাস কৰক, কোনে কৰিছে তোমাৰ বিপক্ষে ষড়যন্ত্ৰ? মই, অভয় নে আদিয়ে? ইমানবোৰ টকা তোমাৰ ৰুমত ক'ৰ পৰা ওলাল? সব শেষ কৰি দিলা তুমি, মোৰ মান সন্মান তুমি সকলোবোৰ শেষ কৰি দিলা। লৈ যাওক। অৰুন্ধতী, তোমাক একো হ'বলৈ নিদিওঁ। মই গৈ আছো থানালৈ। খবৰদাৰক, এক খোজো আগ নাবাঢ়িবি। যি হ'ব লগা আছিল হৈ গ'ল, কোনেও গৈ তাইৰ পক্ষ ল'ব নোৱাৰিবি, নহ'লে মোতকৈ বেয়া আৰু কোনো নহ'ব। যাব ওলালি নেকি? মইতো ৰেডিয়ে আছো, বাই ফোনটো ৰিচিভ নকৰে। তাত আকৌ ইমান টেনচন ল'বলগীয়া কিটো আছে? কিবা কামত চাগে ব্যস্ত হৈ আছে। আচ্ছা, তহঁত দুজনী বাৰু আচলতে যাবি ক'ত? তোমাক কথাটো ক'ম, তুমি কিন্তু খুৰীক নক'বা। এইখন ঘৰৰ মান সন্মান সকলোবোৰ শেষ কৰি পেলালে। গোটেই ঘৰখনটো এতিয়া সকলোতে জনাজাত হ'লেই, এতিয়া মই কাক কি উত্তৰ দিম, ক'ত মোক লুকুৱাম? খবৰটো কেনেবাকে টিভিত ওলোৱা নাইতো? যোৱাচোন যোৱা, টিভিত নিউজটো লগাই থোৱাগৈ। আৰে, এই বাজনীয়ে ফোনটো কেনে ৰিচিভ নকৰে, কি যে কৰি থাকে নহয় তাই। তই যাব ওলালি নেকি? মইতো ৰেডিয়ে আছো, বাই ফোনটো ৰিচিভ নকৰে। তাত আকৌ ইমান টেনচন ল'বলগীয়া কিটো আছে? কিবা কামত চাগে ব্যস্ত হৈ আছে। আচ্ছা,
তহঁত দুজনী বাৰু আচলতে যাবি কত? তোমাক কথাটো কম, তুমি কিন্তু খুৰিক নকবা। নক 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 কচোন কি বাৰু? অ কিবা ভাল খবৰ আছে নেকি অ? তোমাৰ সন্দেহটো ঠিকেই আছে, কথাটো তেনেকুৱাই, বায়ু কথাটো সন্দেহে কৰিছে, সেইকাৰণে যে ডক্টৰৰ ওচৰত গৈ কনফাৰ্ম হৈ আহিম। হে প্ৰভু, সন্দেহটো সঁচা হলেই হয় আৰু, কিবা এটা ভাল খবৰ পালেই হয় আৰু। আচ্ছা আদিয়ে কথাটো গম নাপায় নেকি? নাপায়, আমি আগতে ডক্টৰৰ ওচৰত কথাটো কনফাৰ্ম হ'ম, তাৰপাছত বোলে বাই ভিনদেউ আৰু ঘৰখনক ক'ব। সঁচাই যদি কথাটো ভবাৰ দৰে হয় সিহঁতৰ ঘৰখন একেবাৰে আনন্দত ভৰি পৰিব, ঘৰখনলৈ এজন নতুন কণমানি আলহী আহিব, কম ফূৰ্তি হ'বনে গোস্বামীৰ ঘৰত? মাৰক মনে মনে থাকিবলৈ ক, আমনি লাগিছে আৰু মোৰ। আৰে তুমি কিহৰ বাবে ইমানখন কণ্টা কটা কৰি আছা কোৱাচোন? সেই দুদিনতে বৰ মৰম উপজিছিল নহয় ছোৱালীজনীলৈ, এতিয়া গম পালাতো তাইক কেনেকুৱা ছোৱালী? অৰুন্ধতীয়ে এনেকুৱা কাম কৰিব পাৰেনে? মইতো সপোনতো ভবা নাছিলো। মোৰ কিন্তু এতিয়াও বিশ্বাস হোৱা নাই তাই তাই এনেকুৱা কাম কৰিব পৰা ছোৱালীয়ে নহয়। মোৰ মনেও সেই একেটা কথাকে কৈ আছে। তোমাৰ মনে কলেই নহব নহয়, তোমাৰ চকুৰ আগতে ইমানগাল টকা, ৰুমৰ পৰা কেনেকে ওলাল, কত পালে তাই ইমানবোৰ টকা? মোৰ তাইৰ ওপৰত আগৰে পৰাই সন্দেহ হৈ আছিল, 3,00,000 টকা যেতিয়া মোক দুদিনৰে ঘূৰাই দিছিল তেতিয়াই মোৰ সন্দেহ হৈছিল। এইখন ঘৰৰ মান সন্মান সকলোবোৰ শেষ কৰি পেলালে, গোটেই ঘৰখনটো এতিয়া সকলোতে জনাজাত হলেই, এতিয়া মই কাক কি উত্তৰ দিম, কত মুখ লুকুৱাম? খবৰটো কেনেবাকে টিভিত ওলোৱা নাইতো? যোৱাচোন যোৱা, টিভিত নিউজটো লগাই থোৱাগৈ। মোৰ থানাৰ পৰাতো কেইবাজনেও ফোন কৰি খবৰ ধৰি আছে, নিউজততো মানে চব চেনেলততো বাজি আছে নিউজটো, তাৰোপৰি তাই পইচা লোৱা ভিডিঅ'টো ছ'চিয়েল মিডিয়া, নিউজ এই চবতে ভাইৰেল হৈ পৰিছে। এনেকুৱা এটা দিন দেখিবলৈহে মোৰ বাকী আছিল। তাই যি কৰিছে তাৰ শাস্তি ভুগিছোঁ আমি, এই গোস্বামী পৰিয়ালৰ সৰু বোৱাৰীয়েকে ঘোষ লৈ ধৰা পৰি জেললৈ গ'ল। জীয়াই জীয়াই মাৰি পেলালে আমাক। এই কথাবোৰ তই আদিক জনালি নে? সিটো এতিয়ালৈকে একো গমেই নাপায়। তুমিয়েই ফোন কৰি সৰু পুতাৰ খবৰটো দিয়া, তাৰ ঘৈণীয়েকে কিমান ডাঙৰ আৰু মহান কাম কৰিছে। মানিছো আপোনাৰ খং উঠিছে, লাজ পাইছে, তথাপিও অলপ দয়া মৰম বোলা বস্তুটো থাকিব লাগে নহয়। তোমাৰ ওচৰত আছে নহয় দয়া মমতা, যিমান পাৰা বোৱাই থাকা, মোৰ পৰা সেইবোৰ আশা নকৰিবা। অভয় আদিক ফোন কৰি কথাটো জনাই দে। হেল্ল' আদি, তই ক'ত আছ? ঈশ্বৰ, হঠাৎ এইবোৰ কি খেলি মেলি কৰি দিলা? সেই বিপদৰ পৰা আমাক উদ্ধাৰ কৰা প্ৰভু, উদ্ধাৰ কৰা। অৰুন্ধতীৰ খবৰে গোটেইখন ৰজন জনাই তুলিলে, যি হ'ল ভালেই হ'ল, কিন্তু আচৰিত কথা, যিবোৰ কথা মই মনতে ভাবি থাকোঁ সেইবোৰ হঠাৎ কেনেকৈ সঁচা হৈ পৰে? এতিয়া একদম ছাইলেণ্ট থাকক, বেছি ফূৰ্তি ফাৰ্তাও কিন্তু বেয়া।
হলেও অলপ আনন্দটো কৰিবই লাগিব। অৰুন্ধতী আমি ৰাজ হাড়ডালেই ভাঙি দিলোঁ, এতিয়া তাইক কেনেকৈ থিয় হয় সেইটোৱে চাওঁচোন। অৰুন্ধতীৰ খবৰে গোটেইখন ৰজন জনাই তুলিলে। যি হ'ল ভালেই হ'ল, কিন্তু আচৰিত কথা, যিবোৰ কথা মই মনতে ভাবি থাকোঁ সেইবোৰ হঠাৎ কেনেকৈ সঁচা হৈ পৰে। নে অৰুন্ধতীৰ আন কোনোবা শত্ৰু আছে যিয়ে এইবোৰ খেল খেলি আছে? যোনে যিয়ে কৰি নাথাকক কিয়, তাত মোৰ কোনো কথা নাই, কাৰণ লাভটো মোৰেই হ'ল, মোৰ ৰাস্তা ক্লিয়াৰ হ'ল। এতিয়া কিমান দিন বা জেল খাটিবলগীয়া হয় বেচেৰীয়ে। অৰুন্ধতী, তোমাৰ চাকৰিটো লৈ তুমি বৰ গৰ্ব কৰিছিলা নহয়, এতিয়া পালা? সেইবাবে মানুহে বেছি উৰিব নালাগে। এতিয়া চাওঁচোন তুমি কেনেকৈ ক'ত কি মিলোৱা। এবাৰ আদিৰ মুখখন চাবলৈ ৰৈ আছো। ঘৈণীয়েকৰ এনেকুৱা অৱস্থা দেখি তাৰ যে কি হ'ব। এনিৱে, কামবোৰ কিন্তু প্লেন মতেই হৈ আছে, এতিয়া একদম চাইলেণ্ট থাকক। বেছি ফূৰ্তি ফাৰ্তাও কিন্তু বেয়া, হ'লেও অলপ আনন্দটো কৰিবই লাগিব। অৰুন্ধতী আমি ৰাজ হাড়ডালেই ভাঙি দিলোঁ, এতিয়া তাইক কেনেকৈ থিয় হয় সেইটোৱে চাওঁচোন। বৰঠাকুৰ, এয়া আৰম্ভণিহে, আৰু বেয়া দিন দেখিবলৈ বাকী আছে তাই। পিছে আপোনাৰ পুত্ৰই গৰম খবৰটো পালেনে নাই? আজি ৰাতিপুৱা তাক ঘৰত নেদেখিলোঁ, ক'ত ওলাই গ'ল জানো, ফোনটোও পোৱা নাই বুজিছেনে। আজিকালি তাৰ কি হৈছে মই কিন্তু একো ধৰিবই পৰা নাই। চাব কিন্তু, তাক আপোনাৰ হাতৰ মুঠিত ৰাখিব, সি ৰং সলালে চব খেলি মেলি হৈ যাব। নাই নাই, আপুনি নিশ্চিন্ত থাকক বছ, সি মোৰ ল'ৰা, তাক কেনেকৈ কণ্ট্ৰল কৰিব লাগে সেয়া মই ভালদৰে জানো। জীৱনৰ আলি বাটত জীৱনে নিয়ম ৰচে, নিয়ম ভাঙে সপোন।